নমস্কাৰ বন্ধু বান্ধৱীসকল, মহামান্য সুপ্ৰিম কোৰ্টৰ পৰা NIOS DELEDৰ হৈ যিটো ফাইনেল জাজমেণ্ট আহিল আৰু সেই জাজমেণ্ট অহাৰ পিছতে সমগ্ৰ দেশত এক হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হ'ল। এতিয়া এই জাজমেণ্ট অহাৰ পিছত ইয়াৰ যি প্ৰভাৱ পৰিবলৈ দেখা পোৱা গৈছে, বিশেষত KBSত যি পৰীক্ষা হৈছিল, NIOSৰ পৰা DELEDলৈ যিসকলে পাছ কৰিছিল তেওঁলোকৰ যি নিযুক্তি, সেই নিযুক্তি বৰ্তমান স্থগিত কৰি দিছে তেওঁলোকে। BPSCৰ ক্ষেত্ৰতো দেখা গৈছে কিছু ধৰণৰ তেনেকুৱা আশংকা দেখা পোৱা গৈছে। গতিকে সমগ্ৰ দেশতে ইয়াৰ যি পাৰ্শ্বক্ৰিয়া প্ৰভাৱ পৰা দেখা গৈছে আৰু যিসকলে NIOSৰ অধীনত DELED কৰিছিল তেওঁলোক যথেষ্ট ধৰণৰ চিন্তাত পৰিছে। এতিয়া গোটেই বিষয়টো আমি যদি ভালদৰে চাওঁ, কি কাৰণেনো NIOS DELEDৰ এই যিটো কোৰ্চ আৰম্ভ কৰা হৈছিল, আপোনালোক সকলোৱে অৱগত যে প্ৰাথমিক শিক্ষাৰ যিটো আইন RTE 1 মতে 2019 চনৰ মাৰ্চ মাহৰ ভিতৰত সকলো শিক্ষকেই প্ৰশিক্ষিত হোৱাটো, মানে প্ৰফেচনেল কোৱালিফিকেশ্যন থকাটো জৰুৰী, বিশেষত প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত। সেইকাৰণে ভাৰত চৰকাৰে 2017 চনত NIOSৰ অধীনত যিসকল অপ্ৰশিক্ষিত শিক্ষক আছিল তেওঁলোকৰ কাৰণে এটা ইন চাৰ্ভিচ ট্ৰেইনিঙৰ ব্যৱস্থা কৰিছিল আৰু এই কোৰ্চটো আৰম্ভ কৰিছিল আৰু সম্পূৰ্ণ চৰকাৰে ইয়াত ইনিচিয়েটিভ লৈছিল। বিভিন্ন ৰাজ্যৰ অপ্ৰশিক্ষিত শিক্ষকসকলক ইয়াৰ দ্বাৰা প্ৰশিক্ষণ দিয়া হৈছিল আৰু 2019 চনৰ মাৰ্চ মাহৰ আগতেই কোৰ্চটো কমপ্লিট কৰা হৈছিল। ইয়াৰ পিছতে NCT অৰ্থাৎ নেশ্যনেল কাউন্সিল অফ টিচাৰ এডুকেশ্যনে ইয়াক স্বীকৃতি প্ৰদান কৰিছিল 2 ছেপ্টেম্বৰ 2017 তাৰিখে NCTয়ে NIOSৰ যি এই কোৰ্চটোক মান্যতা বা স্বীকৃতি দিছিল। গতিকে আপোনালোকে NCTৰ অফিচিয়েল ৱেবছাইটত গৈ ইয়াৰ স্বীকৃতি পত্ৰখন ডাউনলোড কৰি আপোনালোকে ল'ব পাৰিব। এতিয়া প্ৰশ্ন হ'ল যে NCTয়ে স্বীকৃতি দিয়াৰ পিছতো মহামান্য সুপ্ৰিম কোৰ্টে ইয়াক কিয় খাৰিজ কৰিলে? এইখিনি এটা প্ৰশ্ন উত্থাপন হয় যে NCTয়ে যি স্বীকৃতি দিছিল সেই স্বীকৃতি পত্ৰখন তেওঁলোকৰ যিখন গেজেট, অফিচিয়েল গেজেটত প্ৰকাশ কৰিব লাগিছিল, কিন্তু NCTয়ে সেই গেজেটত প্ৰকাশ নকৰাৰ কাৰণে মহামান্য সুপ্ৰিম কোৰ্টে ইয়াক মানি নল'লে। গতিকে NCTৰ এই কি কাৰণে প্ৰকাশ নকৰিলে সেই কথাটো হয়তো নিশ্চয় ভৱিষ্যত পৰৱৰ্তী সময়ত প্ৰকাশ পাব। গতিকে অলপ দিনৰ আগত আপোনালোকে দেখিছে BEDসকলৰ ক্ষেত্ৰতো যথেষ্টখিনি তেনেকুৱা ধৰণৰ সমস্যা হৈছিল, তেওঁলোকক নিম্ন প্ৰাথমিকৰ ক্ষেত্ৰত আবেদন কৰাৰ পৰা তেওঁলোকক বিৰত কৰা হ'ল। গতিকে এতিয়া আকৌ তাৰপিছত NIOSৰ ক্ষেত্ৰত এই ৰায়দানটো আহিল। গতিকে এতিয়া পৰৱৰ্তী পদক্ষেপ কি হ'ব? ইয়াৰ লগত যিহেতু 14 লাখ প্ৰশিক্ষাৰ্থী জড়িত হৈ আছে, তেওঁলোকৰ ভৱিষ্যত কি হ'ব? গতিকে ইয়াৰ পিছতে এতিয়া যদি আমি চাওঁ আইনীভাৱে কথাটো, যিসকল এক্সপাৰ্ট তেওঁলোকে বিশ্লেষণ কৰিব পাৰিব, কিন্তু ইয়াৰ পিছত মহামান্য সুপ্ৰিম কোৰ্টৰ যদি ৰায়দান অহাৰ পিছত পুনৰ বিবেচনাৰ কাৰণে কিন্তু আবেদন কৰাৰ সুযোগ আছে। ভাৰতীয় সংবিধানত এটা সুযোগ দিছে যে মহামান্য সুপ্ৰিম কোৰ্টৰ অহা ফাইনেল জাজমেণ্টকো পুনৰ বিবেচনাৰ কাৰণে আকৌ আবেদন কৰিব পাৰি। তাকে আমি ৰিভিউ পিটিশ্যন বুলিও কওঁ। গতিকে NIOSৰ ক্ষেত্ৰত যিটো ৰায়দান আহিল তাক পুনৰ বিবেচনাৰ কাৰণে আকৌ আবেদন কৰাৰ এটা সুযোগ আহিছে আৰু নিশ্চয় ইয়াৰ লগত 14 লাখ শিক্ষয়িত্ৰী জড়িত হৈ আছে ইন চাৰ্ভিচ। এতিয়া তেওঁলোকে লগ হৈ অতি সোনকালেই এই ব্যৱস্থা গ্ৰহণ কৰিব আৰু নিজৰ যিখিনি আকৌ পুনৰ তেওঁলোকৰ বিবেচনাৰ কাৰণে যিখিনি ষ্ট্ৰং পইণ্ট তেওঁলোকে উত্থাপন কৰিব পাৰিব, তেওঁলোক কি আছিল সকলোখিনি তথ্য ভালদৰে পুনৰ বিবেচনাৰ কাৰণে আবেদন কৰিব পাৰিব আৰু এই পুনৰ বিবেচনাৰ ক্ষেত্ৰতেই এটা সদুত্তৰ আহিব বুলি আশা কৰিব পাৰি। গতিকে এতিয়া ইয়াৰ পৰৱৰ্তী সময়ত কেতিয়াকৈ পুনৰ বিবেচনা কৰা হ'ব, কি কৰা হ'ব